মদত মহিলাসকল দিবলৈছো ডাঙৰ আপডেট। যিসকল মহিলাই আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে সেই সকল মহিলাই ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো অসম চৰকাৰৰ শাসন অনুযায়ী যোৱা 17 ছেপ্টেম্বৰ তাৰিখে যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে গছপুলি ৰোপণ কৰিছে সেইসকল মহিলাৰ বেংক একাউণ্টত পোনপটীয়াকৈ সোমাই দিব 10,000 টকা। তো আপোনালোকে যদি 10,000 টকা নিজৰ নিজৰ বেংক একাউণ্টত পাব বিচাৰে তেন্তে অতি সোনকালে এইখন ফৰ্ম ফিল আপ কৰক। তো কোনখন ফৰ্ম ফিল আপ কৰিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাবৰ। মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ। তো আপোনালোকে মোবাইল স্ক্ৰীণত এখন ফৰ্ম চাব পাৰিছে, এইখন ফৰ্ম ফিল আপ কৰি জমা দিয়ক। তো ফৰ্মটো কিয় ফিল আপ কৰিব লাগিব, ফৰ্মখন ক'ত পাব ভিডিঅ'ৰ মাজত বিস্তাৰিত জনাই দিম। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। তো প্ৰথমে আপোনালোকক ফৰ্ম ফিল আপ কৰাৰ প্ৰচেছটো দেখুৱাই দিছোঁ। ইয়াতে প্ৰথমে লিখা আছে দ্য ব্ৰাঞ্চ মেনেজাৰ বেংক। তো বেংক যে লিখা আছে ইয়াতে আপোনালোকৰ বেংকৰ নাম লিখিব, তাৰপিছত বি অ' যে লিখা আছে ইয়াতে ব্ৰাঞ্চৰ নাম লিখিব, তাৰপিছত অকণমান তলত লিখা চাব পাৰিব আই এম হেভিং এ ছেভিং বেংক একাউণ্ট নং, তাৰপিছত চাব পাৰিব ডেট যে দিয়া আছে ইয়াতে আপোনালোকে নিজৰ নিজৰ বেংক একাউণ্টৰ নাম্বাৰখন লিখি দিব। লিখি দিয়াৰ পিছত অকণমান তলত আপোনালোকে নিজৰ নিজৰ নামখন লিখিব লাগিব। আপোনালোকক দেখুৱাই আছোঁ ইয়াতে লিখা চাব পাৰিব মিষ্টাৰ মিছেছ। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ নামখন লিখি দিব। নামখন লিখাৰ পিছত আৰু এখন কাম কৰিব লাগিব, আপোনালোকক বিস্তাৰিত জনাইছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। তাৰপিছত 2 নম্বৰ অপশ্যন পাব, 2 নম্বৰ তলত আপোনালোকে 3টা অপশ্যন চাব পাৰিব। ইয়াৰ মাজৰ পৰা প্ৰথমেই লিখা চাব পাৰিব ইউজ মাই আধাৰ ডিটেইলছ টু অথেনিকেট মি ফ্ৰম UDAI। তো এই অপশ্যনটো আপোনালোকে টিক কৰি দিব। তো এই অপশ্যনটো টিক কৰি দিয়াৰ পিছত অকণমান তলত আহিলে আপোনালোকে ছিগনেচাৰ কৰিব লাগিব। মই দেখুৱাই আছোঁ ছিগনেচাৰ ক'ত কৰিব লাগিব। তো অকণমান তলত আহি ৰাইট ছাইডে লিখা চাব পাৰিব ছিগনেচাৰ। তাৰ আগতে আৰু এটা কথা জনাই দিছোঁ, ইয়াতে 3 নম্বৰৰ প্ৰথম অপশ্যনটোত লিখা চাব পাৰিব আই উইচ টু চিড মাই একাউণ্ট নং। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ একাউণ্ট নম্বৰটো আকৌ বহাই দিব। বহাই দিয়াৰ পিছত ইয়াতে ছিগনেচাৰ বাই থাম ইম্প্ৰেশ্যন অফ কাষ্টমাৰ লিখা চাব পাৰিব। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ ছিগনেচাৰখন কৰি দিব। তো ছিগনেচাৰখন কৰাৰ পিছত 3 নম্বৰ একত যিটো অপশ্যন আছে সেই অপশ্যনটো কিন্তু ফিল আপ কৰিব। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ বেংক একাউণ্টৰ নাম্বাৰখন লিখি দিব। তো লিখি দিয়াৰ পিছত আৰু তলত কি কৰিব লাগিব আপোনালোকক বিস্তাৰিত জনাই আছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। লগতে এইখন ফৰ্ম কিয় ফিল আপ কৰিব লাগিব এই বিষয়টো আপোনালোকক বিস্তাৰিত এইটো ভিডিঅ'ৰ মাজত জনাই দিম। আৰু ফৰ্মখন ক'ৰ পৰা ল'ব এই বিষয়টো আপোনালোকে ভিডিঅ'টোৰ মাজত জানিব পাৰিব। তাৰপিছত স্ক্ৰল ডাউন কৰি যেতিয়া অকণমান তলত আহিব ইয়াতে লিখা চাব পাৰিব আকৌ ছিগনেচাৰ বাই থাম ইম্প্ৰেশ্যন অফ কাষ্টমাৰ। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ ছিগনেচাৰখন আকৌ কৰি দিব। আৰু যিসকলে ছিগনেচাৰ কৰিব নোৱাৰে সেইসকলে টিপ চহী দিলেও হৈ যাব। তাৰপিছত আপোনালোকে নিজৰ নিজৰ নাম, মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছটো লিখি আকৌ তলত লিখা চাব পাৰিব ছিগনেচাৰ বাই থাম ইম্প্ৰেশ্যন অফ কাষ্টমাৰ। তো ইয়াতে আপোনালোকে আকৌ নিজৰ নিজৰ ছিগনেচাৰখন কৰি দিব। ছিগনেচাৰ কৰাৰ লগে লগে ফাইনেলি ফৰ্মখন ফিল আপ কৰা হৈ যাব। তো এইখন ফৰ্মৰ লগত আপোনালোকৰ আধাৰ কাৰ্ডৰ জেৰক্স কপি আৰু বেংক একাউণ্টৰ পাছবুকৰ জেৰক্স কপি সহ নিজৰ নিজৰ বেংক ব্ৰাঞ্চত গৈ জমা দিব। তো কিয় জমা দিব লাগিব এই বিষয়ত এতিয়া আপোনালোকক জনাইছোঁ। তো এই ফৰ্মখন এই কাৰণতে জমা দিব লাগিব, আপোনালোকে চৰকাৰী আঁচনিৰ টকা যদি আপোনালোকৰ বেংক একাউণ্টত পাব বিচাৰে তেন্তে আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক থাকিব লাগিব, কিয়নো বৰ্তমানে চৰকাৰী আঁচনিৰ টকাবোৰ হিতাধিকাৰীসকলক চৰকাৰে কিন্তু আধাৰ কাৰ্ডৰ জৰিয়তে প্ৰদান কৰে যাতে মধ্যভোগী মানুহে চৰকাৰী আঁচনিৰ টকাসমূহ খাব নোৱাৰে। সেইকাৰণে আত্মসহায়ক গোটৰ মহিলাসকলৰ 10,000 টকাটো যদি আধাৰ কাৰ্ডৰ জৰিয়তে প্ৰদান কৰে তেন্তে আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক নাথাকিলে কিন্তু আপোনালোকৰ বেংক একাউণ্টত টকাখিনি নোসোমাব। সেইকাৰণে আপোনালোকে বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক কৰি থ'ব। লগতে আৰু এটা কথা জনাই দিছোঁ, এইখন ফৰ্ম কিন্তু সকলো বেংকৰ ক্ষেত্ৰতে প্ৰযোজ্য। আপোনালোকৰ যিকোনো বেংকত একাউণ্ট নহওক কিয় এইখন ফৰ্ম ফিল আপ কৰি জমা দিলেই হৈ যাব। তো ফৰ্মখন আপোনালোকে যিকোনো কম্পিউটাৰ দোকানৰ পৰা প্ৰিণ্ট আউট কৰি ল'ব।